ফ্রেন্ড আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনালো আপোনালোকে চাই আছে মঞ্জু বিউটি কৰ্নাৰ্ছ আৰু মই মঞ্জু মই সদায় মোৰ চেনেলটোত হোম ৰেমেডি লৈ আহোঁ আজি মই এটা গাৰ্নিয়াৰৰ শীট মাস্ক আপোনালোকৰ কাষত লৈ আহিছোঁ যিটো মই লগাই বহুতে ভাল পাইছোঁ আৰু আপোনালোকেও লগাই ট্ৰাই কৰিব পাৰে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ হয় ফ্ৰেন্ড মই আপোনালোকৰ কাৰণে মুখৰে এটা ধুনীয়া বস্তু লৈ আহিছোঁ মই আজি আপোনালোকক দেখুৱাম গাৰ্নিয়াৰৰ ভিটামিন চি সিৰাম শীট মাস্ক যিটো মাস্ক লগালে আপোনাৰ স্কিনখন অইলি আৰু বিৰাটেই ধুনীয়া হৈ যাব আৰু গ্লোয়িং হৈ যাব মুখত যদি কিবা দাগ থাকে সেইবোৰো নাইকিয়া হৈ যাব মই যেহেতু লগাই বহুতে ভাল পাইছোঁ গতিকে সেইকাৰণে মই আপোনালোকৰ কাষত লৈ আহিছোঁ এয়া চাওক মই লগাই উঠাৰ পিছত আপোনালোকক এয়া দেখুৱাইছোঁ মই কেনেদৰে লগালোঁ কেনেকৈ পেকেট খুলিলোঁ সকলোখিনি মই এই ভিডিঅ'ত দেখাম মাথো আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ ফ্ৰেন্ড মই পেকেটৰ পৰা মাস্কখন ধুনীয়াকৈ উলিয়াই ল'লোঁ লৈ যিখিনি চিৰাম আছিলে সেইখিনি মই অকণমান থাকিব দিলোঁ কাৰণ পেকেটটোৰ ভিতৰত সঁচাকৈ বহুত চিৰাম আছে আপোনালোকে এইখন মাস্ক পিছতো ইউজ কৰিব পাৰে যদি আপুনি অকলে নিজে ব্যৱহাৰ কৰি আছে যিহেতু মই অকলে ব্যৱহাৰ কৰিম গতিকে মই এইখন মই দুবাৰ ব্যৱহাৰ কৰিব পাৰিম আপুনি প্ৰথমতে ধুনীয়াকৈ মুখখন ধুই মেলি মাস্কখন খুলি লৈ ধুনীয়াকৈ আপুনি এনেকৈ মুখত লগাব কাৰণ ইয়াতে ধুনীয়াকৈ কাটি দিয়া আছে চকু নাক মুখ গোটেই ধুনীয়াকৈ উলিয়াই দিয়া আছে বাছ খালি আপুনি ধুনীয়াকৈ পিঠ খুৱাই কেনে আপুনি মুখত লগাব লাগিব ইয়াত লিখা আছে ফ্ৰেণ্ড 15 মিনিট ৰাখিব লাগে কিন্তু আপুনি ফ্ৰেণ্ড 20 মিনিট ৰাখিব পাৰে যেহেতু অইলি হয় গতিকে আপুনি বেছি সময় ৰাখিলেও কথা নাই ড্ৰাই বস্তু ফেচ পেক যেনেকৈ আমাৰ বেছিকৈ ৰাখিব নালাগে কিন্তু এইটো যেহেতু শীট মাস্ক সেৰাম মিক্স আছে গতিকে আমি ইয়াত 20 মিনিটৰ জায়গাত 25 মিনিট ৰাখিলে একো হাৰ্ম নকৰে ফ্ৰেণ্ড মই পুৰা মুখখনতে ভালকৈ শীট মাস্কখন ধুনীয়াকৈ লগাই দিছিলোঁ লগাই মই কমপ্লিট 20 মিনিট ৰাখিছোঁ 20 মিনিট ৰখাৰ পিছত মই আপোনালোকৰ কাষত এতিয়া উলাই প্লাই দেখুৱাম যিখন শীট মাস্ক মই লগাইছোঁ তাত সঁচাকৈ বহুত চিৰাম আছে আৰু মুখখন একদম এটা নেচাৰেল গ্লো আহি যায় কিন্তু আপুনি এইখন লগোৱাৰ আগত মুখখন ফেচ ৱাছ কৰি ল'ব ধুনীয়াকৈ ধুই ল'ব এয়া মই দেখিছেনে মই একো লগোৱা নাই আপোনালোকৰ ওচৰত মই লাইভ ডেমো দেখুৱাই আছোঁ সঁচাকৈ বহুতে মোৰ ভাল লাগিছে আপোনালোকে চাওক এতিয়া মই যিখিনি মোৰ মুখত সেৰাম লাগি আছে সেইখিনি মই মাসাজ কৰিম যেহেতু আমি ধুব নালাগে সেইখিনি মই আকৌ এগেন ইউজ কৰিম এই পেকেটৰ ভিতৰত মই অকমান পিছত আকৌ ৰাখি দিম যেহেতু এই পেকেটটোত বহুতখিনি ভিতৰত সেৰাম আছে গতিকে আমি সেৰামখিনিৰ ভিতৰতে আকৌ মাস্কখন মই সুমাই থৈ দিম এতিয়া মই জাস্ট খালি আপোনালোকৰ ওচৰত দেখুৱাম মই মাসাজ কৰি পেলাই ফ্ৰেণ্ড আপুনি আগে মুখখন ধুই ল'ব কাৰণ যেতিয়া আপুনি মাস্কখন লগাব তাৰ পিছত আপুনি ধুব নোৱাৰে এই দেখিছেনে মোৰ মুখত গোটেই চিৰামখিনি লাগি আছে কাৰণ পেকেটটোত লিখা আছে আপোনালোকে যেতিয়া কিনিব তেতিয়া দেখিব আপোনালোকে এই পেকেটৰ ভিতৰত লিখা আছে যে 1 বটল চিৰাম তাৰ ভিতৰত সুমাই দিয়া আছে পেকেটটোৰ লগত যিখন মাস্ক আমি আনিছোঁ এইখিনি সেইকাৰণে আমি মাসাজ কৰিব লাগিব ভালকৈ লগাই দিয়াৰ পিছত আমি ফেচ ৱাছ কৰিব নালাগিব একো কৰিব নালাগিব বাছ আপুনি লগাওক ধুনীয়াকৈ খোৱাৰ আগত কৰিলে বেছি ভাল হয় ফ্ৰেণ্ড আমি ৰাতভৰ যেতিয়া মই একচুৱেলি ৰাতি শুবৰ সময়ত লগাইছিলোঁ আৰু মূৰত মই অলৰেডি তেল লগাই থৈছোঁ কাৰণে মই বেন এডালো লগাই লৈছোঁ চাওক আপুনি নিজে চাওক মুখৰ এটা কেনেকুৱা নেচাৰেল গ্লো আহিছে মই একো লগোৱা নাই প্ৰথমে মই ফেচ ৱাছ কৰি লোৱাৰ পিছত মই এই শীট মাস্কখন লগাইছিলোঁ এতিয়া মই জাষ্ট খালি ফ্ৰেণ্ড শুই যাম কাৰণ
মই অলৰেডি মুখখন ধুই মেলি কিনে মই চিট মাস্কখন লগাইছিলোঁ এতিয়া মই মাসাজ কৰিলোঁ ধুনীয়াকৈ মই ৰাতি ভাত পানী খাই উঠি একচুৱেলি মই মুখখন ভালকৈ মই ধুই লৈ এই চিট মাস্কখন লগাইছিলোঁ সেইটো কাৰণে আপোনালোকক কৈ আছোঁ মুখখন প্ৰথমতে আপোনালোকে ভালকৈ ধুই ল'ব এয়া দেখিছেনে ফ্ৰেণ্ড কেনেকুৱা এটা গ্লো আহিছে বাছ লগাই আপুনি শুই যাওক আৰু একো নলগাব মুখত এইখন যেতিয়া আপুনি ব্যৱহাৰ কৰিব একোৱে নলগাব বাছ আপুনি লগাই মাসাজ কৰি শুই যাওক আপুনি ৰিজাল্ট নিজেই পাব ইয়াত যিটো পেকেজত লিখা আছে দাবা কৰিছে সিহঁতে আপোনাৰ এসপ্তাহত মুখৰ এটা নেচাৰেল গ্লো আহিব সঁচাই ময়ো ফাৰ্ষ্ট টাইম ব্যৱহাৰ কৰিছোঁ মই বহুত ভাল পাইছোঁ ফ্ৰেণ্ড ইয়াত গাৰ্নিয়াৰ স্কিন নেচাৰেল গ্লো লিখা আছে লগতে ভিটামিন চি চিৰাম মাস্ক আৰু ভিটামিন চিৰ লগত লিমনো আছে আৰু ইয়াত 1 বটল অফ চিৰাম ইয়াত 1 বটল চিৰাম পুৰা এই মাস্কটোৰ ভিতৰত দিয়া আছে গতিকে মইতো খুবেই ভাল পাইছোঁ ফাৰ্ষ্ট টাইম লগাই গতিকে আপোনালোকেও লগাই চাবচোন কেনেকুৱা লাগে এবাৰ লগালে আপোনালোকে গম পাব ময়ো যিহেতু মই দুটা পেকেট আনিছিলোঁ ইয়াৰ প্ৰাইচ প্ৰথমতে 99 আছিলে মই 68 কৰি এটা পেকেট পাইছোঁ 68 কৰি আনিছোঁ মই দুটা পেকেট চাওঁ মোৰ স্কিনটো যিহেতু বহুতেই ড্ৰাই ৰিজাল্ট কি হয় কিন্তু মই প্ৰথম লগাই মই বহুত ভাল পাইছোঁ আপোনালোকে নিজেই দেখিছে নেচাৰেল গ্লো এটা দেখিছে কাৰণ যিহেতু মোৰ স্কিন বহুতেই ড্ৰাই ফ্ৰেণ্ড মইতো বহুতেই ভাল পাইছোঁ আজিৰ এই চিট মাস্কটো প্ৰথমবাৰ লগাই যিটো পেকেটত দাবা কৰিছে এইটো সঁচাই যেন লাগিছে চাওঁ কি হয় ৰিজাল্ট আপোনালোকেও লগাব মই দুটা পেকেট আনিছোঁ গতিকে এতিয়াতো ফেব্ৰুৱাৰী মাহ বহুতে ড্ৰাই স্কিন হ'ব এতিয়া যিহেতু বতাহৰ দিন ফাগুনৰ মাহৰ নহয় জানো গতিকে সেইকাৰণে মই আনিলোঁ ফ্ৰেণ্ড মইতো বহুতেই ভাল পাইছোঁ ব্যৱহাৰ কৰি গতিকে আপোনালোকেও এটা আনি ট্ৰাই কৰি চাব পাৰে যাৰ ড্ৰাই স্কিন আৰু যাৰ ড্ৰাই স্কিন নহয় যিকোনো স্কিন হ'লেও আপুনি এইটো ব্যৱহাৰ কৰিব পাৰে মুখত যদি কিবা দাগ চাগ থাকে সেইটোও গুচি যাব আৰু এতিয়াতো ফাগুনৰ মাহ যিহেতু আমাক বহুতেই দৰকাৰ বহুত ড্ৰাই এতিয়া ছিজনটোৱে এনেকুৱা বতাহৰ দিন গতিকে আপুনি এটা ব্যৱহাৰ কৰিব পাৰে আজিৰ ভিডিঅ'টো চাই মোৰ কেনেকুৱা লাগিলে নিশ্চয় কমেণ্টত জনাব তেতিয়াহ'লে পুনৰ আকৌ লগ পাম ফ্ৰেণ্ড নতুন এটা ভিডিঅ'ত আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব বাই বাই ফ্ৰেণ্ড Wanna freeze this moment, make it mine, hold you close. Now my heart's wide open. When I'm with you, side